Hello my dear photons. Okay, so welcome to the physics class from pattern classes with your favorite teacher Swapon sir. Okay, so তোমালোকে আমি যেখিনি ক্লাস কৰিছো ভাল পাইছা সাগে ঠিক আছে আমি আজি এটা নতুন এটা চ্যাপ্টার স্টার্ট কৰিম বহুত ইন্টারেস্টিং চ্যাপ্টার যেটো হল এটমস মানে পৰমাণু তাৰ আগতে এই যে তোমালোকে আমাক ইমান ধুনিয়া ফিডব্যাক বোৰ দি আছা কমেন্টস কৰি আছা ভাল পাই আছা আমাৰ ভিডিওবোৰ এইবোৰে আমাক কিন্তু বহুত এনাৰ্জি দি আছে ওকে সো এনেকুৱাকে ভাল আমাৰ ভিডিওবোৰ লাইক কৰি যাবা ভাল পাই যাবা আমাক ফিডব্যাক বোৰ দি থাকিবা কেনেকুৱা পাইছা কি পাইছা তোমালোকে আমাক এনাৰ্জি দিবা আমি আৰু এনাৰ্জিৰে তোমালোকক পঢ়াম তোমালোকেও এনাৰ্জি দি পঢ়ি যাবা আৰু আমি আগবাঢ়ি যাম ওকে সো প্লিজ লাইক শেয়ার সাবস্ক্রাইব ওকে তে আমি এটা নিৰ্দিষ্ট আমাৰ নেক্সট টপিকটো যেটো ইন্টারেস্টিং বহুত ইন্টারেস্টিং টপিক এটমস স্টার্ট করি সো এটমসত আমি বেসিক্যালি কি পঢ়িম যে মডেলসবোৰ বেলেগ বেলেগ সাইন্টিস্টে এটমসটোৰ কথা কি কৈছিলে দ্য মডেলস অফ এটম ওকে দ্য এটমিক মডেলবোৰ আমি পঢ়ি কি দেখা পাম পঢ়িলো এটমিক মডেল কিটা পঢ়িলো আমাৰ ডিফাৰেন্ট মডেলস আছে লাষ্টত কি দেখা পাম সব ভুল এটাও কারেক্ট নহয় সো এতিয়া কিয় আমি পঢ়িব লাগে কিটা ঠিক আছে এটমস কিটা যদি এটমসৰ মডেল কিটা ভুলেই হৈ আছে আমি কিয় পঢ়িব লাগে তো আমি কি ক'ব পাৰো যে তোমালোকে শুনিছা আমাৰ মানুহৰ ইভলিউশন কেনেকুৱা হৈছে বান্দৰৰ পৰা মানুহ আহিছে একেবাৰে এজন মানুহ আহি নাই নহয় প্ৰথমতে বেয়াটো বান্দৰত আছিল তাৰ পিছত লাহে লাহে হৈ কি আহিছে মানুহ হৈছে তো তেনেকুৱাকে আমাৰ প্ৰথমতে যদি কাৰেক্ট কিবা এটা এক্সপ্লেনেশ্যন আমাক লাগে আমি ভুলৰ পৰা ষ্টাৰ্ট কৰিব লাগিব আমি কাৰেক্টটো আগতে নাজানো আমি কৰবাৰ পৰাটো ষ্টাৰ্ট কৰিব লাগিব ন সো এই ষ্টাৰ্টিংটো ভুল হ'ব পাৰে কিন্তু এটো লাহে লাহে গৈ পেলাই কাৰেক্ট হ'ব সো আমি সেই ষ্টাৰ্টিংৰ পৰা ভুল কৰিছো যদিও সেইখিনিৰ পৰা আমাৰ কাৰেক্ট এক্সপ্লেনেশ্যনটো পাই আছো যে এটো নহয় এটোৰ কাৰণে আমি বেলেগ কৰিব লাগিব ওকে সো সেইখিনি আমি পঢ়িম ঠিক আছে ইন্টারেস্টিং হয় বহুত ইন্টারেস্টিং হ'ব আজি এটোৰ ফাৰ্স্ট টপিকটো যেটো মডেল এটমিক মডেলৰ ফাৰ্স্টটো কি কোনে দিছিলে জন ডেল্টন কেতিয়া 1803 ওকে তো ফাৰ্স্ট মডেলটো কি হৈছে জন ডেল্টনস বা ডেল্টনস মডেল বুলি আমি ক'ব পাৰো এটা ডেল্টনস মডেলটো কি হয় ডেল্টনে কি কৈছিলে ওকে সো ডেল্টনে কি কৈছিলে an atom is a tiny undestructible particle ঠিক আছে it cannot be break into further elementary particles ওকে তাৰ মানে এটমটোক আমি যেটো আমাৰ পৰমাণু আছে এটমটোক আমি ব্ৰেক কৰিব নোৱাৰো ওকে সো atom is an indestructible particle তাৰ মানে এটমৰ ভিতৰত ইলেক্ট্ৰন প্ৰটন যে আছে এটো ক'ব পৰা নাছিল ওকে সো এটো আমি জানো এটমৰ ভিতৰত কি থাকে এটমৰ ভিতৰত ইলেক্ট্ৰন প্ৰটনস নিউট্ৰনস থাকে সো এই যেটো আমাৰ ডেল্টনৰ মডেলটো হলে ডেল্টনৰ কি কৈছিল যে এটমটো ইনডিস্ট্ৰাক্টেবল ইয়াক আমি ব্ৰেক কৰিব নোৱাৰো সো এটোটো আমি জানো এতিয়া কি হয় এটো ভুল হয় ওকে সো এটোৰ পৰা ষ্টাৰ্ট হৈছিল এটোৰ পৰা ষ্টাৰ্ট হ'ল এটো ভুল আমি এতিয়া জানোৱে গম পাইছো এটো নেক্সট যেটো টপিকটো দিছিলে এটো কোনে দিছিলে জে থমসন শুনিছে চাগে বহুত বাৰ কৈছো মই জে থমসন কি কৰিছিলে মনত আছে নহয় জে থমসনে কি কৰিছিলে মনত পেলাবা এটো ইয়াৰটো চাবা কি কৰিছিলে ওকে সো জে থমসনে কি দিছিলে যেটো সেকেন্ড মডেলটো দিছিলে যেটোক আমি কি বুলি কও প্লাম পুডিং মডেল বুলি কও বা সিম্পলি তুমি ক'ব যোৱা শুনিছাই চাগে তৰমুজ ওয়াটাৰমেলন এটা টাইপ সো ওয়াটাৰমেলনৰ যেটো আমাৰ ৰেড পোৰশনটো বাকি যেটো পোৰশনটো আছে সেই পোৰশনটোক যদি আমি নিউক্লিয়াছ বা পজিটিভ চাৰ্জ বুলি লৈ লও সৰি নিউক্লিয়াছ নহয় পজিটিভ চাৰ্জ সো পজিটিভ চাৰ্জটো আমাৰ ইউনিফৰ্মলি ডিস্ট্ৰিবিউট হৈছে in the atom and the negative charge kuntu the atomor watermelon je seeds bur thake na so seeds burok ami jodi electrons boli consider karo baki jitu remaining portion ase he remaining portion to ami ki boli kau positively charged okay positive charged okay so at del jitu amar jj thomsonor model to asile etu anago asile je at the positive charge is uniformly distributed in the atom aru ki koisile atom to ki hobo atomor shape to ki hobo spherical atom is spherical in shape in which the positive charge is uniformly distributed and in between them the electrons are spread like seeds in watermelon okay so watermelon eta tormuz eta jetu seeds bur thake jeneke distributed thake bolok ami ki boli kobo paro electrons baki jetu portion ase to ami ki boli koiso positively charged boli koiso okay positive charge aru ki koisile the total positive charge the total jeman positive charge ase aru total electrons bur ki hoy negative charge so total positive charge is equal to total negative charge or as a whole the atoms is electrically neutral atom to ki hoy বৈদ্যুতিক ভাবে উদাসীন ঠিক আছে কোনো ধৰণৰ আধান না থাকে পৰমাণুবোৰত ওকে সো পার্শিয়ালি অলপ সলপ কারেক্ট হৈছে যে ইলেক্ট্রনবোৰ আছে কি কৈছিলে যে ইলেক্ট্রন প্ৰটন একো না থাকে কি কৈছে যে ইলেক্ট্ৰনো আছে পজিটিভ চাৰ্জও আছে
সো অলপ কাৰেক্ট হ'ল নেক্সট কোনে দিছিলে মডেলটো ৰাদাৰফৰ্ডে কেতিয়া দিছিলে 1911 এতিয়া ৰাদাৰফৰ্ডে মডেলটো কেনেকৈ দিলে তাৰ বেচিছটো কি সো ৰাদাৰফৰ্ডে এটা এক্সপেৰিমেণ্ট কৰিছিলে মনত আছে চাগে তোমালোকৰ ৰাদাৰফৰ্ডৰ এক্সপেৰিমেণ্টটো কি হয় আলফা পাৰ্টিকল স্কেটাৰিং এক্সপেৰিমেণ্ট গোল্ড ফয়েল এক্সপেৰিমেণ্ট যি কোৱা সো ৰাদাৰফৰ্ডে এটা এক্সপেৰিমেণ্ট কৰিছিলে এক্সপেৰিমেণ্টৰ ছেটআপটো তো এক্সপেৰিমেণ্টটো তোমালোকে চাই আছা এইটো ডায়েগ্ৰামটো যেটো স্ক্ৰিনত আহি আছে এক্সপেৰিমেণ্টেল ছেটআপটো তো তাৰ কাৰণে কি কৰিছিলে ৰাদাৰফৰ্ডে এটা গোল্ড ফয়েল মানে এনেকুৱা আমাৰ বহিৰ পেজ এনেকুৱা বহিৰ পেজৰ নিচিনা থিন এটা গোল্ড ফয়েল লৈছিলে ঠিক আছে গোল্ডৰ এটা লেয়াৰ এটা লৈছে য'ত নেকি অকল এটা এটম আছে সিঙ্গল এটমিক লেয়াৰৰ এটা গোল্ড ফয়েল লৈছিলে সো গোল্ড ফয়েলটোৰ মাজেৰে কি কৰিছিলে আলফা পাৰ্টিকল পাছ কৰিছিলে এতিয়া আলফা পাৰ্টিকলটো কি হয় আলফা পাৰ্টিকলটো হ'ল ডাবলি আয়নাইজড হিলিয়াম তাৰ মানে হিলিয়াম 2+ যদি লওঁ এটোক আমি কি বুলি ক'ম আলফা পাৰ্টিকল ওকে সো আলফা পাৰ্টিকল কেইটা কি কৰিছিলে পজিটিভলি চাৰ্জড গোল্ড ফয়েল এটাৰ মাজেৰে পাছ কৰি দি আছে দেখা পাই আছে ডায়াগ্ৰামটো ওকে সো গোল্ড ফয়েলটোৰ মাজেৰে পাছ কৰি দিয়াত কি হৈছিলে অবজাৰ্ভ কৰিছিলে হেতু এটা স্ক্ৰিনত এই এনেকুৱা জিংক স্ক্ৰিনত এটা অবজাৰ্ভ কৰিছিলে তো স্ক্ৰিনত অবজাৰ্ভ কৰি কি দেখা পাইছিলে when alpha particle is passes through the gold foil most of the alpha particle passes undeviatedly মানে straight line ত পাস হৈ যায় ঠিক আছে যে গোল্ড ফয়েল এটাত কি আছে গোল্ডৰ এটমবোৰ আছে আলফা পাৰ্টিকল পাস কৰি দিলে কি দেখা পালে যে আলফা পাৰ্টিকলবোৰ আনডেভিয়েটেডলি পাস হৈ গ'ল সো তাৰ পৰা হি এটা কনক্লুজন দিলে ওকে সো এটো আছিল ইয়াৰ অবজাৰভেশ্যন তো কনক্লুজনটো কি কৰিলে যে most of the alpha particles are passes through the gold foil or the gold atom undeviatedly so he concluded that the most of the space in between the atom is empty ঠিক আছে যেটো আমাৰ এটম আছে এটমৰ ভিতৰত বেছিভাগ ঠাই কি হৈছে খালি হৈ আছে তাত এনেকুৱাকে নাই ইয়াত যেনেকৈ কৈছিলে ইউনিফৰ্মলি পজিটিভ চাৰ্জটো ডিস্ট্ৰিবিউট হৈছে তেনেকুৱা নহয় তাতে বহুত এনেকুৱা জায়গাবোৰ কি হৈছে এম্পটি হৈ আছে ওকে most of the space between in an atom is empty okay so etu first observation or first year conclusion boli kobo paru okay next ki koisile so yare ketaman particle ki hoise deviate hoise ketaman particle alop deviate hoise okay so deviation to ketia hobo amar etu side er pora ki particle pass hoise alpha particle source to pora alpha particle pass hoise so alpha particle means positively charged particles so positively charged particle deviate hoise mane tat ki ase positive charge eta ase পজিটিভ চাৰ্জ থাকিব লাগিব পজিটিভে পজিটিভক ডেভিয়েট কৰিব ওকে সো তাৰ মানে আমি কি ক'ব পাৰিম যে এটমটোত কি আছে সাম এমাউন্ট অফ পজিটিভ চাৰ্জ আছে ওকে এই পজিটিভ চাৰ্জটোৰ পৰা কি নিউক্লিয়াছৰ কনসেপ্টটো দিছিল ওকে সো পজিটিভ চাৰ্জ আছে সাম এমাউন্ট অফ পজিটিভ এতিয়ালৈকে ক'ব পৰা নাই পজিটিভ চাৰ্জটো ক'ত আছে তাৰ পিছত আৰু কি অবজাৰ্ভ কৰে যে very less particle less than 5% alpha particles get reflected back মানে গৈ পেলাই যেটো পাথাদি গৈছিলে তাতে এটমটো স্ট্ৰাইক কৰি আকৌ 180 ডিগ্ৰী ব্যাক ডাইৰেকশনত কি ৰিভাৰ্স হৈ গুছি আহিছে ওকে হেড টু হেড কলিশন নিছে নেকি কলিশনত আকৌ ৰিভাৰ্স হৈ গুছি গ'ল সো এটো কিয় হৈছে এটো কিয় দেখা পালে সো তাৰ পৰা কি ক'লে যে এটমটোৰ যেটো আমাৰ সেন্টাৰ আছে সেন্টাৰত এটা পজিটিভ চাৰ্জ আছে পজিটিভ চাৰ্জটোৰ কাৰণে কি হৈছে যেটো আলফা পাৰ্টিকল গৈছিলে তো 180 ডিগ্ৰী ৰিফ্লেক্ট হৈ পেলাই গুছি আহিছে ওকে সো ইয়াৰ পৰা কনক্লুজনটো কি আহিল যে ইয়াৰ আমাৰ সেন্টাৰত যেটো এটম আছে এটমটোৰ সেন্টাৰত কি আছে অল পজিটিভ চাৰ্জটো আছে ওকে সো ৰাদাৰফৰ্ডে এই যেটো আলফা পাৰ্টিকল স্কেটাৰিং এক্সপেৰিমেন্টটো কৰিছিল তাৰ বেচিছত কি কৰিছিলে ৰাদাৰফৰ্ডৰ এটমিক মডেলটো দিছিলে ঠিক আছে এতিয়া ৰাদাৰফৰ্ডৰ এটমিক মডেলটো আমি চাওঁ কি আছে ৰাদাৰফৰ্ড এটমিক মডেলটোৱে কি কৈছিলে আমি চাওঁ ৰাদাৰফৰ্ড এটমিক মডেলৰ কিছুমান ৰাদাৰফৰ্ডে যেটো এক্সপেৰিমেন্ট কৰিছিল আলফা পাৰ্টিকল স্কেটাৰিং এক্সপেৰিমেন্ট তাৰ কনক্লুজনৰ পৰা এটা মডেল এটমিক মডেল দিছিল তালে ফাৰ্স্ট কি কৈছিলে যে যেটো আমাৰ এটম আছে এটমটোৰ অল দ্য পজিটিভ চাৰ্জ এণ্ড দ্য মাছ of the atom is concentrated at its center মানে যেটো পজিটিভ চাৰ্জ আছে এটমটোৰ ভিতৰত total positive charge and total mass যেটো থাকিব is concentrated at its center okay আৰু তাৰ পৰা কি কৈছিলে যে যেটো সেন্টাৰটো যে কৈছো সেন্টাৰত গোটে পজিটিভ all the positive charge and mass is concentrated that center is called nucleus তো ৰাদাৰফৰ্ডৰ এটোৰ পৰাই কি আহিছিলে নিউক্লিয়াছৰ যেটো কনসেপ্ট আহিছিলে যে এটমটোৰ সেন্টাৰত আমাৰ এটা পজিটিভ ম্যাসিভ কোৰ এটা আছে যাক আমি কি বুলি কওঁ নিউক্লিয়াছ বুলি কওঁ ওকে নেক্সট কি কৈছিলে দ্য ইলেক্ট্ৰনছ যিবোৰ আমাৰ ইলেক্ট্ৰনছ আছে
ইলেক্ট্ৰনছবোৰ কি নিগেটিভলি চাৰ্জড হয় আৰু যেটো আমাৰ পজিটিভ চাৰ্জ যত নেকি নিউক্লিয়াছ বুলি কৈছে নিউক্লিয়াছটো কি আছে পজিটিভ চাৰ্জ সো টোটাল নাম্বাৰ অফ ইলেক্ট্ৰনছ বা total electronic charge should be equal to the total charge on the nucleus মানে total negative charge আৰু total positive charge to কি হ'ব equal হ'ব okay electron to negative charge আৰু আমাৰ নিউক্লিয়াছত কি আছে positive charge so total positive charge will be equal to total negative charge so the atom is electrically neutral or we can say that the nucleus is surrounded by suitable number of electrons so that total charge on the electron is equal to total charge on the nucleus so দুইটা ব্যালেন্স হৈ পেলাই total দুইটা ব্যালেন্স হৈ পেলাই ৰিজাল্টেন্ট আমাৰ total charge to কিমান আহিব 0 so atom এটা electrically neutral atomৰ কোনো charge নাই আৰু কি কৈছিলে এই যে ইলেক্ট্ৰনছবোৰ আছিল ইলেক্ট্ৰনছবোৰ সাৰ্কুলাৰ পাথত মুভ কৰিব ইলেক্ট্ৰনছবোৰ সোৱা এটমিক মডেলত ইলেক্ট্ৰনছটো নিউক্লিয়াছৰ সাৰাউণ্ডিংছত চাৰিওফালে সাৰ্কুলাৰ পাথত মুভ কৰিব ওকে সো সাৰ্কুলাৰ পাথত মুভ কৰে সাৰ্কুলাৰ মুভমেন্টত আমি কি জানো সাৰ্কুলাৰ মুভমেন্টত আমাৰ এটা ফোৰ্স আহে নহয় সেন্ট্ৰিপিটাল ফোৰ্স so centrifugal force required for this circular motion will be provided by the electrostatic force between the electron and the nucleus so electron to negatively charged nucleus to positive charged so there is a coulomb's attractive force between the nucleus and the electron so the centrifugal force required for this circular motion will be provided by the coulomb's attraction force between the electron and the nucleus eto centrifugal force to kone provide koriba coulomb's force tar mane centrifugal force aru coulomb's force or value to ki hobo equal hobo okay so yar aru explanation eto ami boards to bohim ei theory to boards to bohim okay kintu ei je atomic model to display model tor kisuman limitation asile the limitation to ki hoy ঠিক আছে রাদারফোর্ডৰ মডেলটোৰ লিমিটেশন আছে যে রাদারফোর্ডে কি কৈছিলে রাদারফোর্ডে কৈছিলে যে ইলেক্ট্ৰনবোৰ the electrons can revolve around the nucleus at any arbitrary orbit okay তো any arbitrary orbitৰ কনসেপ্টটো কেনেকুৱা হয় suppose নিউক্লিয়াছ to এইটো আমাৰ নিউক্লিয়াছ আছে ইলেক্ট্ৰনটো ইয়াতো থাকিব পাৰে so electron can revolve around the nucleus in any orbit okay in any circular orbit okay so en যিকোনো অরবিটত মুভ কৰিব পাৰে যেটো আমি পিছত দেখাবম যেটো নহয় হ'ব নোৱাৰে ঠিক আছে এটো আমি আহিম আৰু তাৰ আগতে আৰু এটা কি চাও যে ইলেক্ট্ৰন এই যেতিয়া ইলেক্ট্ৰনটো ৰাদাৰফোৰ্ডে যেতিয়া এই মডেলটো দিছিল আৰু বহুত মানুহ আছিল না সাইন্টিস্ট আৰু আছিল সো তেওঁলোকে সেই সময়ত আমাৰ এটা থিওৰি আহিছে ইলেক্ট্ৰোম্যাগনেটিক ওয়েভৰ যেটো থিওৰিটো আহিছিল নিউক্লিয়াছটো কি হয় নিউক্লিয়াছ ইজ এ চাৰ্জ পাৰ্টিকল সো অ্যাকৰ্ডিং টু ইলেক্ট্ৰোম্যাগনেটিক থিওৰি ধুনিয়াকৈ শুনিবা কি হয় according to electromagnetic theory when a charged particle accelerates charged particle eta jodi accelerate hoy then it continuously emits some electromagnetic radiation ঠিক আছে যদি charged particle eta torito hoy thake torito hoy thakile ki kore ই continuously কিছুমান ইলেক্ট্রোম্যাগনেটিক বিদ্যুৎ চুম্বকীয় তরঙ্গ বিকিরণ কৰি থাকে so এই যেটো আমাৰ সার্কুলার মুভমেন্ট হৈছে সার্কুলার মুভমেন্টত ইলেক্ট্রন টু চার্জ পার্টিকল কন্টিনিউয়াসলি কি হৈছে এক্সেলারেট হৈছে so continuously যদি এক্সেলারেট হৈ থাকে then it should emit some electromagnetic radiation so the electromagnetic radiation emit কৰে দিলে কি হ'ব সোৱা যে ইলেক্ট্রন টু যদি ইলেক্ট্রোম্যাগনেটিক রেডিয়েশন এটো যদি আসলে এমিট কৰি থাকে ইয়াৰ এনার্জি তো কি হৈ যাব ডিক্রিজ হৈ গৈ থাকিব so its orbital is continuously decreasing and after some time it collapse with the nucleus তো নিউক্লিয়াছত হি collapse হৈ যাব কাৰণ এনাৰ্জিটো ডিক্রিজ হৈ গৈছে তো ইয়াৰ যেটো ৰেডিয়াস আছে সার্কুলার পাথৰ ৰেডিয়াসটো কন্টিনিউয়াসলি এনেকে হেলিক্যাল পাথৰ নিচিনা ডিক্রিজ হৈ পেলাই এটা টাইমত কি হৈ যাব নিউক্লিয়াছত collapse হৈ যাব that means the atom is unstable তাৰ মানে এটমটো আমি ইয়াত বাহিৰত এটমটো ইয়াত আছে but after some time এটো নাইকে হৈ যাব কাৰণ ইলেক্ট্ৰনটো নাইকে হৈ গল লস হৈ গল এনাৰ্জি লস কৰিলে but আমি কি পাও এনাৰ এটমছটো পাই আছো আমি অক্সিজেন লৈ আছো কাৰ্বন ডাই অক্সাইড এৰি আছো এটমছ আছে মলিকিউলছ আছে সো এই যেটো মডেলটো তাৰ পৰা ফাৰ্স্ট যেটো ড্ৰবেকটো আহিছিল লিমিটেশনছ এটো কি আছিল এই এটমৰ ষ্টেবিলিটিটো এক্সপ্লেইন কৰিব পৰা নাছিল okay so এটো ইলেক্ট্ৰোম্যাগনেটিক যেটো আমাৰ ওয়েভ থিওৰি তাৰ পৰা when a charged particle accelerates it continuously emits or radiates some electromagnetic radiations okay so তাৰ পৰা আমি এটো এক্সপ্লেইন কৰিব পাৰিম যে এইটো যদি হয় এই কন্টিনিউয়াসলি কি কৰিব ৰেডিয়েশন ইমিট কৰিব ওকে এটো এটা লিমিটেশন তাৰ নেক্সট লিমিটেশনস তো কি সো নেক্সট লিমিটেশন তো কি হয় এটো
So electron can revolve in any orbit around the nucleus. যিকোনো অরবিটত, এনি অরবিট, কোনো ডিফাইন্ড অরবিট নাই যে এটোতে ঘূৰিব পাৰিব এটোত নোৱাৰে। সো ইলেক্ট্ৰনটো কি হৈছে এনি অরবিটত এৰাউণ্ড দ্য নিউক্লিয়াছ ই মুভ কৰিব পাৰিব। ওকে, তো তোমালোকে এটা টাৰ্ম শুনিছানে ইলেক্ট্ৰমেগনেটিক স্পেক্ট্ৰাম বা লাইট স্পেক্ট্ৰাম বুলি। ওকে, সো লাইট স্পেক্ট্ৰামটো বেসিক্যালি কি হয় আমাৰ যেটো সানলাইট আহি আছে সানৰ পৰা ইলেক্ট্ৰমেগনেটিক ওয়েভস বা ইলেক্ট্ৰমেগনেটিক লাইট তাত ডিফারেন্ট আমি ওয়েভ পাওঁ ন, ডিফারেন্ট ওয়েভ লেন্থৰ আমি ওয়েভ পাওঁ, যেনেকৈ আমি ৰেডিঅ' ওয়েভো পাওঁ, এক্স ৰে, গামা ৰে, ভিজিবল ৰে, ওকে, ইনফ্ৰাৰেড, আল্ট্ৰাভায়োলেট চব পাওঁ। সো চব একেলগে আহি আছে। ওকে, সো ইফ উই এৰেঞ্জ দিছ wavelengths in increasing order or decreasing order, so এই wavelength কেইটাক যদি আমি এনেকৈ এৰেঞ্জ কৰি দিওঁ এটা স্ক্ৰীনত, ওকে, এটা স্ক্ৰীনত যদি আমি এৰেঞ্জ কৰি দিওঁ দে আৰ ইনক্ৰিজিং অৰ্ডাৰ অৰ ডিক্ৰিজিং অৰ্ডাৰ, সেইটো যিটো আমি এই ইনক্ৰিজিং অৰ্ডাৰটো বা ডিক্ৰিজিং অৰ্ডাৰটো পাম এইটোক আমি কি বুলি ক'ম স্পেক্ট্ৰাম। চোৱা স্ক্ৰীনত আছে। সো এইটো হ'ল ইলেক্ট্ৰমেগনেটিক স্পেক্ট্ৰাম। ফাৰ্ষ্ট যিটো আছে এইটো কণ্টিনিউৱাছ স্পেক্ট্ৰাম, মানে আমাৰ যিটো লাইট আহি আছে সেইটো হয় এটা কণ্টিনিউৱাছ স্পেক্ট্ৰাম। কণ্টিনিউৱাছ বুলি কিয় কৈছোঁ কাৰণ তাত চব লাইট থাকে, মানে ৰেডিঅ' ৱেভৰ পৰা ষ্টাৰ্ট কৰি এক্স ৰে, গামা ৰে, আল্ট্ৰাভায়োলেট ৰে, ভিজিবল ৰে চব আছে। তো এইটোক আমি কি বুলি কওঁ কণ্টিনিউৱাছ স্পেক্ট্ৰাম। ওকে, বাট এই বৰ্ডে যেটো কৈছিলে, সৰি ৰাদাৰফৰ্ডে যেটো কৈছিলে যে ইলেক্ট্ৰন ক্যান ৰিভলভ ইন এনি অৰবিট এৰাউণ্ড দ্য নিউক্লিয়াছ। সো যিকোনো অৰবিটত যদি ইলেক্ট্ৰনটো ইয়াতো থাকিব পাৰে, ইয়াতো থাকিব পাৰে, ইয়াত যিকোনো পজিশ্যনত ইলেক্ট্ৰনটো ৰিভলভ কৰিব পাৰে। সো এইটো যদি হয় যিটো ইলেক্ট্ৰনে এনাৰ্জি ইমিট কৰিব, এনাৰ্জিটো কি হ'ব লাগিব কণ্টিনিউৱাছ এনাৰ্জি হ'ব লাগিব। ঠিক আছে, কণ্টিনিউৱাছ স্পেক্ট্ৰাম পাব লাগিব। ইফ দিছ ইজ ট্ৰু দেন উই উইল গেট আ কণ্টিনিউৱাছ স্পেক্ট্ৰাম। কাৰণ এই যে ইলেক্ট্ৰমেগনেটিক যেতিয়া এনাৰ্জিটো লছ কৰি আছে ই কি কৰি আছে ৰেডিয়েশ্যন ইমিট কৰি আছে। ৰেডিয়েশ্যন ইমিট কৰা মানে কি ৱেভলেন্থ ইমিট কৰি আছে। সো যিটো ৱেভলেন্থ ইমিট কৰি আছে তাক যদি আমি স্ক্ৰীন এটা তেনেকুৱাকৈ এৰেঞ্জ কৰোঁ, যিটো ৱেভলেন্থ আমি পাই আছোঁ, ৱেভলেন্থটো যদি আমি এনেকুৱাকৈ স্ক্ৰীন এটাত এৰেঞ্জ কৰোঁ আমি গোটেই ইলেক্ট্ৰমেগনেটিক ৱেভৰ গোটেই স্পেক্ট্ৰামটো পাব লাগিছিল। কাৰণ এই যিকোনো এই চবতে আমাৰ ইলেক্ট্ৰনটো পচিবল হয়, কাৰণ ইলেক্ট্ৰনটো ইয়াৰ পৰা ইয়াত আহিব, ইয়াৰ পৰা ইয়াত। সো কণ্টিনিউৱাছ স্পেক্ট্ৰাম আমি ইয়াত পাব লাগিছিল। কিন্তু আমি যেতিয়া ইলেক্ট্ৰনৰ এইটো এক্সপেৰিমেণ্টেলি অবজাৰ্ভ কৰা হৈছে দেখা হৈছিলে আমাৰ ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যনৰ কিছুমান ৰিজনহে পোৱা যায়, যেনেকৈ ধৰা আল্ট্ৰাভায়োলেট ৰিজনটো, ইনফ্ৰাৰেড ৰিজন, ভিজিবল ৰিজন, তাৰ পৰা কিছুমান ৱেভলেন্থহে পোৱা যায়। গোটেইকেইটা ইয়াত ইমিট নকৰে। ইলেক্ট্ৰন এটাই যেতিয়া ইয়াৰ অৰবিটেল পজিশ্যনটো বা ইলেক্ট্ৰন এটাৰ পৰা যেতিয়া ৰেডিঅ' ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যন ইমিট হয় দেন ইট অনলি some discrete energies or some discrete wavelengths, all the wavelengths যিবোৰ আছে ইলেক্ট্ৰমেগনেটিক স্পেক্ট্ৰামৰ গোটেইবোৰে ইমিট নকৰে। ইট ইমিট some fixed okay wavelength, okay some fixed wavelength, discrete nature follow কৰে। সো এই ডিসক্রিট নেচাৰটো যদি এনেকৈ কণ্টিনিউৱাছলি ইলেক্ট্ৰনটো থাকিব পাৰে, electrons can move in any particular orbit, so it should emit a continuous electromagnetic spectrum. From this we can get a continuous electromagnetic spectrum. ঠিক আছে, যেটো আমি পোৱা নাছিলোঁ। সো এইটো হ'ল এটা ইয়াৰ লিমিটেশ্যন। সো ৰাদাৰফৰ্ডৰ এই দুটা লিমিটেশ্যন আমি পঢ়িলোঁ। নেক্সট এই ৰাদাৰফৰ্ডৰ লিমিটেশ্যনটো অভাৰকাম কোনে কৰিছিলে ব'ৰ্ডছ এটমিক মডেলে। ওকে, তো ব'ৰ্ডছ এটমিক মডেলটো বহুত ইণ্টাৰেষ্টিং মডেল হয়। এতিয়া আমি চাওঁ ব'ৰ্ডছ এটমিক মডেলটো কি আছে। ব'ৰ্ডছ এটমিক মডেলটোত কি আছে চাওঁ আমি। ওকে, সো যেটো আমাৰ আগৰটো আছিলে ৰাদাৰফৰ্ড এটমিক মডেল, ফাৰ্ষ্টটো কি আছিলে যে লিমিটেশ্যনটো যে যদি the electron when electron is revolving around the nucleus it should continuously emit some electromagnetic radiation and after some time it will collapse with the nucleus, so the atom is basically unstable. So hey যেটো লিমিটেশ্যন তো আসলে তো এইটো লিমিটেশ্যন তো ৰাদাৰফৰ্ডে কি কৰিছিলে সিম্পলি এটা ষ্টেটমেণ্টত কি কৰি দিছিলে এইটো কৈ দিছিলে যে কি কৈছিলে ৰাদাৰফৰ্ডৰ আচ্ছা আমি পঢ়িম বাৰু। সো ব'ৰ্ডছ এটমিক মডেলৰ ফাৰ্ষ্ট যেটো কনচেপ্ট ফাৰ্ষ্ট যেটো আছিলে সেইটো ৰাদাৰফৰ্ডৰ লগত সেম হয়, সিমিলাৰ কনচেপ্ট, দ্যাট ইজ নিউক্লিয়াৰ কনচেপ্ট। ৰাদাৰফৰ্ডে যি কৈছিলে atom consists of massive central core in which all the mass and the positive charge is concentrated. So similarly Bohr's atomic model eta nuclear concept disile Rutherford nisna same, all the mass and the positive charge is concentrated at the center of the atom which is called nucleus. Aru tar logote ki koisile je total negative charge is equal to total positive charge. Also the centrifugal force required for the electron to revolve around the nucleus will be provided by the electrostatic force between the nucleus and the electron. Okay, next concept
quantum condition. So quantum condition কি কৈছিলে electron যেটো আমাৰ electromagnetic যেটো Rutherford theory কৈছিলে যে electron can move in any orbit around the nucleus, in any orbit. So electron to যিকোনো পজিশনত থাকিব পাৰে য'ত ত'ত আমি electron to বহাই দিব পাৰো নিউক্লিয়াছৰ বাহিৰত. But Bohr said that the electron cannot revolve in any orbit around the nucleus. There are some predefined orbit in which the electrons can revolve. যিকোনো যতে ততে থাকিব নোৱাৰে কিছুমান স্টেশনারি কিছুমান আমাৰ ফিক্সড অরবিট আছে সেই ফিক্সড অরবিট বোৰত ইলেক্ট্ৰন তো ৰিভলভ হ'ব পাৰিব ওকে সো এই ফিক্সড অরবিট বোৰক কি কোৱা হয় স্টেশনারি অরবিটস বুলি কৈছিলে ওকে সো এটা গুছি গল কন্টিনিউয়াস স্পেক্ট্রাম কিয় নাপাও তাৰ লিমিটেশনটো ইয়াৰ পৰা গুছি যাব ওকে ই এক্সপ্লেইন কৰি দিলে সো কি ক'লে some fixed predefined orbits আছে যেবোৰত কি কৰিব পাৰে ইলেক্ট্ৰনটো ৰিভলভ হ'ব পাৰে ওকে নেক্সট predefined orbit বোৰ কেনেকুৱা হ'ব এতে predefined orbit আমি কেনেকৈ পাম তাৰ কাৰণে Rutherford দিছিলে এইটো quantum condition so Rutherford quantum condition is that so ইলেক্ট্ৰনটো যদি ইয়াত মুভ কৰি থাকে ইলেক্ট্ৰনটোৰ মাছ আছে জানা so ইলেক্ট্ৰনটো যদি ইয়াত মুভ কৰি থাকে with some velocity so electron should have some angular momentum মনত আছিল না কি হয় m v r where r is the radius of the orbit is it the orbitor jodi ami radius r lo so their mass is a velocity is to mvr it is the angular momentum of the electron so angular momentum of the electron should be integral multiple of h by twice pi এই যেটো এই কন্ডিশনটো যিবোৰ অরবিটে ফলো কৰিব যিবোৰ অরবিটত এই কন্ডিশনটো ফলো হ'ব সেই অরবিটবোৰ হে পসিবল হয় বাকিবোৰ অরবিট possible no electrons can revolve on those orbit which follow this condition that is angular momentum of the electron should be integral multiple of h by twice pi is it ami n use korisu n to ami ko poru principal quantum number okay principal quantum number bolam first orbitor karone n or value to hobo 1 second orbitor karone n or value to hobo 2 third orbitor karone n or value to hobo 3 so তেনেকুৱাকে okay আৰু কি কৈছিল যে এটো যদি এটা এনার্জি এটো যদি এটা অরবিট আছে তার লগত আৰু এটা অরবিট নাই there is a gap between the first orbit and the second orbit দুটা কনজিকিউটিভ যদি আমাৰ অরবিট থাকে তাৰ মাজত কি থাকিব এটা গ্যাপ থাকিব সো এটো Bohr's quantum condition কি আছিল angular momentum should be integral multiple of h by twice pi okay so Bohr's quantum condition অপোজিট নেক্সট কি হয় stationary orbit তো এটো যেটো predefined orbits আছিল this predefined orbits are called stationary orbits আৰু ইয়াত কি কৈছিল when an electron revolving in a stationary orbit it does not radiate any energy so electron to jodi stationary orbit revolution hoye ase tete stationary orbit to ki kore ei electron to electromagnetic energy radiate no kore te kiyo no kore taru eta explanation ase বহুত ডাঙৰ অলপ হেৰি হয় তো সিম্পলি এনেকুৱা হয় যদি আমি তোমালোকে ডি ব্ৰগলি ৱেভ পাইছিলা নহয় যে ইলেক্ট্ৰনটো যদি ইয়াত মুভ কৰি আছে ইলেক্ট্ৰনটো কি থাকিব এটা ৱেভ এছ'চিয়েট হৈ থাকিব সো ৱেভ এছ'চিয়েট হৈ থাকিলে ইয়াত যিবোৰ আমাৰ ষ্টেচনাৰী অৰবিটছ আছে ষ্টেচনাৰী অৰবিটত কি হয় এই যে ৱেভটো ফৰ্ম কৰে ওকে সো সেই ৱেভটোৰ আমাৰ কি হয় ষ্টেচনাৰী আমি যদি কওঁ এই ৱেভটোত ঠিক আছে তো ইয়াত যেটো আমাৰ ৱেভ ফৰ্ম কৰিব ৱেভটোৰ নাম্বাৰটো এনেকুৱা হ'ব যে the circumference is it our circular radius আছে ইয়াৰ এটা circumference থাকিব নহয় 2 pi r so a circumference to কিমান হ'ব n lambda হ'ব that means in a circular orbit the total number of wave should be an integer there are integer number of wave in an orbit so is it our orbit এটা আছে ঠিক আছে সো ইয়াত সো মই ড্ৰ কৰিছো এই অৰবিটত এটো এটা ওয়েভ ইয়াৰ পৰা ইয়া লাগে এটা ওয়েভ তাৰ পিছত ইয়াৰ পৰা ইয়া লাগে এটা ওয়েভ এইখিনিতে এটা ওয়েভ সো দিস ইজ আওয়ার ল্যামডা আৰু এটা ল্যামডা আৰু এই পোরশনটো কি হ'ল ল্যামডা বাই 2 সো এটো কি আছে নাম্বার অফ ওয়েভটো আমাৰ ডেসিমেলত পাই যাম মানে 3.5 3.5 ওয়েভ আছে সো এনেকুৱা অৰবিট পসিবল নহয় অৰবিট কোনবোৰ পসিবল ইন হুইচ দ্য টোটাল নাম্বার অফ ওয়েভ শুড বি an integer okay those orbits are called stationary orbit in which the electron is to electron logot associated to wave hoy thakibo weight should be an integer the number of wave should be an integer so ei condition tor porai bore etu disile thik ase Bohr's যেটো quantum condition ta angular momentum or concept to haisile okay so stationary orbit
এইটো আছে যেতিয়া ষ্টেচনাৰী অৰবিটত ইলেক্ট্ৰনটো ৰিভলিউশ্যন হৈ থাকে দেন ইলেক্ট্ৰন ডাজ নট ৰেডিয়েট এনি কাইণ্ড অফ এনাৰ্জি অ'কে তাৰপিছত এইটো আছিলে ফ্ৰিকুৱেঞ্চি কণ্ডিশ্যন এতিয়া ফ্ৰিকুৱেঞ্চি কণ্ডিশ্যনটো কি আছিলে তাৰ কাৰণে চোৱা চ' বেচিকেলি আমাৰ নিউক্লিয়াছটো ইয়াত আছে আমি দুটা অৰবিট কনচিডাৰ কৰিলোঁ এইটো nth অৰবিট এণ্ড এইটো হ'ল আমাৰ n+1 অৰবিট নেক্সট অৰবিটটো আৰু n+1 এইটো যদি ফিফথ অৰবিট হয় এইটো ছিক্সথ অৰবিট হ'ব nth+1 অৰবিট অ'কে চ' ইয়াত যিটো এনাৰ্জি লেভেলটো হয় এনাৰ্জি কিমান হ'ব ইয়াত যদি ইলেক্ট্ৰন এটা মুভ কৰি আছে nth অৰবিটত তাৰ এনাৰ্জিটো কিমান হ'ব যদি n+1ত এনাৰ্জি ৰিমুভ কৰি ৰিভলিউশ্যন হৈ আছে তেতিয়া ইয়াৰ এনাৰ্জি কিমান হ'ব চ' বেচিকেলি এনেকুৱা হয় যেটো আমাৰ লোৱাৰ অৰবিটতকৈ যেতিয়া আমি হায়াৰ অৰবিটত যাওঁ এনাৰ্জিটো ইনক্ৰিজ হয় ঠিক আছে চ' হায়াৰ অৰবিটত যদি আমি মুভ কৰি থাকোঁ এনাৰ্জিবোৰ কি হৈ থাকিব ইনক্ৰিজ হৈ থাকিব অ'কে চ' যদি ইলেক্ট্ৰন এটা if an electron is revolving in an higher orbit and it wants to come in a lower orbit মানে ইলেক্ট্ৰনটো যদি হায়াৰ অৰবিটৰ পৰা যদি লোৱাৰ অৰবিটত আহে দেন কি হ'ব হায়াৰ অৰবিটত কি হয় এনাৰ্জি বেছি থাকে সাপোজ হায়াৰ অৰবিটত এনাৰ্জি কিমান আছে 5 ইলেক্ট্ৰন ভল্ট আৰু এই লোৱাৰ অৰবিটত যদি ইলেক্ট্ৰনটো আহিবলৈ হয় তাৰ এনাৰ্জি কিমান লাগে এনাৰ্জি ৰিকুৱাৰ্ড টু ৰিভল্ভ ইন দিছ লোৱাৰ অৰবিট say suppose 2 electron volt so here in the n+1 orbit the electron has 5 electron volt energy and to revolve in the nth orbit it should require 2 electron volt less so এতিয়া কি কৰিব লাগিব আমাৰ তাত পইচা বেছি আছে so এইটো কমাব হলে কি কৰিব লাগিব খৰচ কৰিব লাগিব okay so ইলেক্ট্ৰনটো কি কৰিব এই যেটো 3v এনাৰ্জি আছে দুইটাৰ ডিফাৰেন্সৰ যেটো এনাৰ্জি আছে এটো কি কৰিব ই লস কৰি দিব ইন দা ফৰ্ম অফ photons okay light হিসাবে as a light electron তে কি কৰিব এনাৰ্জি লস কৰিব so এনাৰ্জি লস কৰি কি কৰিব ই লোৱাৰ অৰবিটত আহিব and if যদি ইলেক্ট্ৰনটো লোৱাৰ অৰবিটৰ পৰা হায়াৰ অৰবিটত যাব লাগে লোৱাৰ অৰবিটৰ পৰা হায়াৰ অৰবিটত যাব লাগে তেতিয়া ইলেক্ট্ৰনটো কি কৰিব লাগিব এনাৰ্জি এবজৰ্ব কৰিব লাগিব in the form of photon okay so ইলেক্ট্ৰনটোক যদি আমি হায়াৰ লোৱাৰ অৰবিটৰ পৰা হায়াৰ অৰবিটত লৈ যাই এটোক আমি কি বুলি কওঁ এক্সাইট কৰা বুলি কওঁ এক্সাইট okay so excitation energy আমি পঢ়িম so basically when an electron absorbs some amount of energy it goes from lower orbit to a higher orbit or when an electron comes from a higher orbit to lower orbit then it radiates some amount of energy so যদি higher orbit or lower orbit of energy radiate কৰিব lower or পৰা higher ত গলে ই কি কৰিব লাগিব energy absorb কৰিব লাগিব এটা কিমানখিনি এনাৰ্জি ৰেডিয়েট কৰিব বা এবজৰ্ব কৰিব ওকে সো আমি ইয়াত কৈছিলো যে যিমানখিনি ডিফাৰেন্স হ'ব n+1 ত যেটো এনাৰ্জি আছে and nth লেভেলত যেটো এনাৰ্জি আছে হতৰ দুটা ডিফাৰেন্স আমি পাম নহয় এটা এনাৰ্জি বেছি আছে এটা এনাৰ্জি কম আছে সো যেটো ডিফাৰেন্স আহিব সেই এনাৰ্জিটো কি কৰিব ৰেডিয়েট কৰি দিব ওকে as a photon so simply এই যে আমি কন্ডিশনটো ফ্ৰিকুৱেঞ্চি কন্ডিশন যেটো কৈছো ফ্ৰিকুৱেঞ্চি কন্ডিশনটো যেটো দেখো suppose in the n+1 orbit the energy is something like this in the n+1 orbit the energy is en+1 and in the nth orbit it is n okay so en+1 minus en so etu ki dibo duitar difference di ase duita diat energy level to yat energy en+1 aru etu level of energy en so edon -2 ama ki dibo ei energy difference to dibo so ei difference to ki koribo ei emit koribo as a photon so this will be equal to h nu okay en+1 minus n+1 energy at n+1 orbit minus energy at nth orbit should be equal to the radiated energy of the photon যেটো photon emit করিব তার যেটো এনার্জি থাকিব তার ইকুয়াল হবে ওকে সো এটো হল ইয়ার এনার্জি কন্ডিশন ঠিক আছে তো ইয়াত এই এনার্জি কন্ডিশন তো আমি পাম এনার্জিৰ কাৰণে কিছুমান এক্সপ্ৰেশন আছে এই যেটো হাইড্ৰোজেন এটমৰ যেটো ইলেক্ট্ৰনটো ৰিভলিউশ্যন হৈছে ইলেক্ট্ৰনটো যেটো অৰবিটত ৰিভলিউশ্যন হৈছে অৰবিট টু ৰেডিয়াস ইলেক্ট্ৰনটোৰ ভেলোসিটি এনাৰ্জি অফ দ্য ইলেক্ট্ৰন তাৰ কাৰণে কিছুমান এক্সপ্ৰেশন আছে সো এক্সপ্ৰেশনটো আমি ইমান পঢ়ি থাকিব নালাগে মানে ডিৰাইভ কৰাৰ দৰকাৰ নাই এক্সপ্ৰেশনৰ কিছুমান ফৰ্মুলাবোৰ আছে যেটা আমাৰ স্ট্যান্ডাৰ্ড ভ্যালু কিছুমান আছে এইবোৰ মনত ৰাখিলে হ'ল এইবোৰ আমি এতিয়া চাও যে কি কি স্ট্যান্ডাৰ্ড ফৰ্মুলাবোৰ আছে আৰু কি কি আমি পঢ়িব লাগিব ওকে তো বৰ্ডছ এটমিক মডেলৰ
কি হ'ব আমাৰ যিবোৰ এক্সপ্ৰেছনছ মানে ৰেডিয়াছ এটমিক মডেলটোত ইলেক্ট্ৰনটো ৰিভলিউশ্যন হৈছে তাৰ ৰেডিয়াছ কিমান হ'ব ভেল'চিটি কিমান হ'ব তাৰ এক্সপ্ৰেছনখিনি আমি চাম এতিয়া তাৰ আগতে আমি কি কৰিম এই ৰেডিয়াছকেইটা যে কেলকুলেট কৰিম জেনেৰেলাইজড এটমৰ কাৰণে এতিয়া ব'ৰ্ছ এটমিক মডেলটো কি হয় ব'ৰ্ছ এটমিক মডেল ইজ অনলি এপ্লিকেবল ফৰ হাইড্ৰজেন এণ্ড হাইড্ৰজেন লাইক এটম এতিয়া হাইড্ৰজেনটো আমি গম পালোঁ হাইড্ৰজেন লাইক এটম কোনবিলাক হয় হাইড্ৰজেন লাইক এটম মানে যিবোৰ অৰবিট যিবোৰ ইলেক্ট্ৰনত যিবোৰ এটমত কি আছে এটা ইলেক্ট্ৰন আছে ছিংগল ইলেক্ট্ৰন আছে আমি যদি গম চাওঁ যে হাইড্ৰজেনত আমাৰতো আমি জানো এটা ইলেক্ট্ৰন থাকে হিলিয়ামত আমাৰ দুটা থাকে বাট যদি আমি হিলিয়াম প্লাছ লওঁ হিলিয়াম প্লাছ আয়নটো লওঁ ইয়াত কেইটা ইলেক্ট্ৰন থাকিব এটা দেন লিথিয়াম 2+ যদি লওঁ এইটোত কিমান থাকিব এটা থাকিব হাইড্ৰজেন এটম তাৰপিছত হিলিয়াম আয়ন লিথিয়াম আয়ন so এইকেইটা আমাৰ কি হ'ব হাইড্ৰজেন লাইক এটম চ' সেইবোৰৰ কাৰণে কি হয় আমাৰ যিটো ব'ৰ্ছ এটমিক মডেলৰ যিটো আছে ব'ৰ্ছ এটমিক মডেলটো পচিবল হয় এতিয়া ইয়াত কি হয় ছাপ'জ আমি এটা এটম কনচিডাৰ কৰিলোঁ হুজ এটমিক নাম্বাৰ ইজ জেড তো তোমালোকে এইটো গম পোৱা চোৱা এটম এটাক আমি এনেকৈ লিখোঁ AZX তাতে এটোৱে আমাক কি ৰিপ্ৰেজেণ্ট কৰে নাম্বাৰ অফ নিউট্ৰন প্লাছ নাম্বাৰ অফ প্ৰটন ঠিক আছে এই যে নিউক্লিয়াছটো আছে নিউক্লিয়াছত কি থাকে ইনসাইড দ্য নিউক্লিয়াছ protons and neutrons so যেটো আমাৰ A আছে মাস নাম্বাৰ বুলি যেটো আমি কওঁ it represents the total number of protons plus total number of neutrons and the Z represents the total number of protons so Z মানে number of protons to কি represent করে Z ক represent করে so in the nucleus we have Z number of protons আৰু এটা সিঙ্গল protonত কিমান চার্জ থাকে plus 1.6 into 10 to the power minus 19 coulomb that is E so here center of the atomic number to there are Z number of protons and the total charge should be equal to Z into E charge of a proton is E so Z ta proton charge kiman hobo Z into E total charge on the nucleus is Ze and the electron amar kiman charge thake minus E so there is a electrostatic force koiselo so electrostatic force aru coulombs force jeto amar centrifugal force to ki hobo equal hobo koisile pair postulate ot bore so etu swa coulomb etu amar ki centrifugal force mv square by r should be equal to coulombs force ki hai k jeto 1/4 pi epsilon naught q charge of nucleus e charge of electron then distance square k q1 q2 by r square so etu amar q1 etu q2 etu ahile তাৰপিছত আৰু এটা কি আছিল যে এংগুলাৰ মোমেন্টাম শুড বি ইকুৱেল টু nh বাই টুৱাইছ বাই সো এই দুটা কন্ডিশন ইউজ কৰি পেলাই ৰেডিয়াস দিছিল এই যে হাইড্ৰোজেনটো সাপোজ হাইড্ৰোজেন ইজ ৰিভলভিং এৰাউণ্ড দ্য নিউক্লিয়াছ ইন দ্য nth orbit 1 2 3 4 5 6 যিকোনো হ'ব পাৰে nth orbit so in the nth orbit its radius is given by this formula epsilon naught n square h square divided by pi m z e square okay so এইটো এটা কথাটো হ'ল এইটো আমি কেনেকৈ মনত ৰাখিম দৰকাৰ নাই এটো মনত ৰাখাৰ দৰকাৰ নাই সো ইয়াত সব বেছিভাগ আমাৰ কনস্ট্যান্ট আছে এপসাইলন নট কনস্ট্যান্ট h প্লাংকস কনস্ট্যান্ট পাই কনস্ট্যান্ট মাস অফ ইলেক্ট্রন কনস্ট্যান্ট চার্জ অফ ইলেক্ট্রন কনস্ট্যান্ট অনলি ভেরিয়েবল আমাৰ ইয়াত আছে n স্কয়ার বা z স্কয়ার সো এই ভ্যালু কিটো যদি আমি পুট কৰি দিও কনস্ট্যান্ট কিটাৰ ইয়াৰ এক্সপ্ৰেছন তেনেকুৱা হয় 0.53 into n square by z square angstrom মানে 10 to the power -7 meter -10 meter so ভ্যালু খিনি পুট কৰি দিয়াত ভ্যালুটো এটো হৈ যায় সো আমি এটো এক্সপ্ৰেছন মনত ৰাখিব লাগিব 0.53 into n square by z for hydrogen atom এটা যদি আমি হাইড্ৰোজেন এটম কনসিডাৰ কৰো z ৰ ভ্যালু কিমান হাইড্ৰোজেন এটমৰ কাৰণে এটমিক নাম্বাৰ কিমান হৈ যায় 1 এটমিক নাম্বাৰ কিমান 1 so যেটো rn ৰ এক্সপ্ৰেছন আহিব for hydrogen atom it will be like 0.53 into n square angstrom okay so আমি কি কব পাৰো যেটো ৰেডিয়াস আছে ৰেডিয়াস is proportional to n square for hydrogen atom তাৰ মানে যদি আমি নাম্বাৰ অফ যদি ৰেডিয়াসৰ যদি ফাৰ্স্ট অৰবিট লও তেতিয়া ৰেডিয়াস to সেকেন্ড অৰবিটত ৰেডিয়াস to কি হ'ব বাঢ়ি যাব okay if we increase the principal quantum number then the radius of the electron radius of the path of the electron will increase বা আমি জেনাৰেলাইজ যদি লও এটো লব পাৰিম rn is equal to rn is proportional to n square by z square এইকেইটা ফৰ্মুলা এটো ফৰ্মুলা খিনি মই দি দিম বাৰু নোটছ তোমালোকে ডেসক্ৰিপচনত যেটো নোটছ থাকে তাতে পাই যাবা এই ফৰ্মুলা বিলাক ওকে তো এই ডাঙৰ ফৰ্মুলা বিলাক মনত ৰাখাৰ দৰকাৰ নাই সিম্পলি আমাৰ স্ট্যান্ডাৰ্ড যেটো ভ্যালুটো আহিব এটো 0.53 into
জেড স্কোৱাৰ বাই সৰি এন স্কোৱাৰ বাই জেড স্কোৱাৰ আৰ্মষ্ট্ৰং এইটো তাৰপিছত এই ইলেক্ট্ৰনটো ইয়াত ৰিভলিউশ্যন হৈ থাকোঁতে ইলেক্ট্ৰনটোৰ ভেলচিটি থাকিব তো ভেলচিটিৰ কাৰণে এটা এক্সপ্ৰেশ্যন আহে ইন দ্য এনথ অৰবিট অ'কে চ' এনথ অৰবিটত যদি লওঁ আচ্ছা ইয়াত যদি ফাৰ্ষ্ট অৰবিট লিখে তেতিয়া এনৰ ভেলু আমাৰ 1 হ'ব ছেকেণ্ড অৰবিট হ'লে এনৰ ভেলু 2 হ'ব থাৰ্ড অৰবিট হ'লে এনৰ ভেলু 3 ফ'ৰ্থ অৰবিট হ'লে এনৰ ভেলু 4 তো এনৰ ডিফাৰেণ্ট ভেলুৰ কাৰণে আমি ৰেডিয়াছ কেইটা পাই যাম নেক্সট ভেলচিটি চ' ভেলচিটিৰ কাৰণে 2 পাই কে জেড ই স্কোৱাৰ ডিভাইড বাই এন এইচ চ' ইয়াত ৰেডিয়াছটো এন স্কোৱাৰৰ প্ৰপৰ্চনেল আছিলে বাট ইয়াত ভেলচিটিটো ইনভাৰ্চলি প্ৰপৰ্চনেল টু এন তাৰমানে যদি আমি অৰবিটটো ইনক্ৰিজ কৰি গৈ থাকোঁ ফাৰ্ষ্ট অৰবিটত যিটো ভেলচিটি হ'ব ছেকেণ্ড অৰবিটত ভেলচিটিটো কি হ'ব কমি যাব ইনভাৰ্চলি প্ৰপৰ্চনেল চ' ইয়াতো চোৱা বেছিভাগ মানে 2 পাই কে ই স্কোৱাৰ এইচ কনষ্টেণ্ট হৈ আছে চ' ইউ কেন চে ডেট ভি এন 2 পাই কে ই স্কোৱাৰ এণ্ড এইচ এইকেইটাৰ ভেলু যদি আমি পুট কৰোঁ এক্সপ্ৰেশ্যনটো এনেকুৱা হয় চি বাই 137 জেড বাই এন মিটাৰ পাৰ ছেকেণ্ড এতিয়া চি কি হয় চি ইজ দ্য স্পীড অফ লাইট কিমান হয় 3 ইনটু 10 to the power 8 মিটাৰ পাৰ ছেকেণ্ড অ'কে দেন চি ভেলটো যদি পুট কৰোঁ আমি আৰু এটা এক্সপ্ৰেশ্যন পাওঁ এইটোও লিখিব পাৰোঁ আমি ক'ৰবাত যদি ইউজ হয় এইটো ইউজ কৰিব পাৰোঁ আৰু এটা কি ইউজ কৰিব পাৰোঁ এইটো 2.16 into 10 to the power 6 z by n মিটাৰ পাৰ ছেকেণ্ড অ'কে চ' এই ফৰ্মুলাটো আমাৰ ইউজ হয় এইকেইটা চাই লোৱা c by 137 2.16 into 10 to the power 6 মিটাৰ পাৰ ছেকেণ্ড অ'কে তো ভেলচিটিৰ আমি এক্সপ্ৰেশ্যনটো পালোঁ এইকেইটা ফৰ্মুলা মনত ৰাখিব লাগিব আমি প্ৰব্লেম যে কৰিম এইকেইটাৰ ওপৰতে কৰিব লাগিব অ'কে ৰেডিয়াছৰ এইটো ফৰ্মুলা ভেলচিটিৰ এইটো ফৰ্মুলা দেন ইয়াৰ পিছত নেক্সট যিটো এক্সপ্ৰেশ্যন আহিব এইটো কিহৰ কাৰণে আহিব এনাৰ্জিৰ কাৰণে আহিব ঠিক আছে অ'কে তো এনাৰ্জিৰ এক্সপ্ৰেশ্যনখিনি চাওঁ অ'কে তো হাইড্ৰজেন এটম বুলি নহয় জেনেৰেলাইজ এটম এটাৰ আমি এনাৰ্জি কেলকুলেট কৰিম এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন দ্য এনথ অৰবিট চ' এনথ অৰবিটত যদি ইলেক্ট্ৰন এটা ৰিভলিউশ্যন হৈ থাকে ইলেক্ট্ৰনটোৰ কি থাকিব এটা পটেঞ্চিয়েল এনাৰ্জি এটা কাইনেটিক এনাৰ্জি চ' কাইনেটিক প্লাছ পটেঞ্চিয়েল ইজুকেলটো আমাৰ কি দিব টোটেল এনাৰ্জি দিব ইয়াত চোৱা ইণ্টাৰেষ্টিং বস্তু এটা আছে এই ইলেক্ট্ৰনটো যেনেকুৱাকৈ ৰিভলিউশ্যন হৈ আছে সেইটো চিমিলাৰ কেনেকুৱা হয় ৰিভলিউশ্যন অফ এ ছেটেলাইট এৰাউণ্ড দ্য আৰ্থ অ'কে চ' দুইটা ছিটুৱেশ্যনত যিটো এনাৰ্জিৰ এক্সপ্ৰেশ্যনবিলাক বেলেগ একচুৱেলি সেইটো অবভিয়াছলি সেইটো আমাৰ কি আছে গ্ৰেভিটেশ্যনেল এনাৰ্জি হ'ব আৰু এইটো আমাৰ কি ইলেক্ট্ৰষ্টেটিক এনাৰ্জি হ'ব বাট দুইটাৰ মাজত এটা চিমিলাৰিটি আছে চিমিলাৰিটিটো কেনেকুৱা হ'ব চাবা চ' টোটেল আমাৰ কাইনেটিক এনাৰ্জিৰ এক্সপ্ৰেশ্যনটো এনেকুৱা আহে ডিৰাইভ কৰাৰ কোনো দৰকাৰ নাই মনত ৰাখিব লাগে 2 পাই স্কোৱাৰ জেড স্কোৱাৰ কে স্কোৱাৰ এম ই টু দি পাৱাৰ 4 ডিভাইড বাই এন স্কোৱাৰ এইচ স্কোৱাৰ এইটো আহে অ'কে পটেঞ্চিয়েল এনাৰ্জি মাইনাছত আহে অ'কে কাৰণ এটা চাৰ্জ আমাৰ পজিটিভ জেডটো আমাৰ পজিটিভ হয় আৰু ইলেক্ট্ৰনৰ চাৰ্জটো নিগেটিভ হয় চ' টোটেল এনাৰ্জিটো পটেঞ্চিয়েল এনাৰ্জিটো কি হ'ব মাইনাছ পটেঞ্চিয়েল এনাৰ্জিৰ কাৰণে এক্সপ্ৰেশ্যন কিমান হয় কে Q1 Q2 বাই আৰ কে Q1 Q2 বাই আৰ ইলেক্ট্ৰষ্টেটিকত আছে পটেঞ্চিয়েল এনাৰ্জিৰ এক্সপ্ৰেশ্যন চ' এইটো এটা এক্সপ্ৰেশ্যন আমি ইউজ কৰি পেলাই এই ফৰ্মুলাখিনি পাওঁ অ'কে চ' ইয়াত এইটো দেখাত ইমান ডাঙৰ ফৰ্মুলা এটা ইমানখিনি মনত ৰখাৰ দৰকাৰ নাই চ' ইয়াত চব কনষ্টেণ্ট ভেলু 2 পাই স্কোৱাৰ কে স্কোৱাৰ এম ই টু দি পাৱাৰ 4 তেনেকুৱা জেড আৰু এনৰ বাদে বাকী চব কনষ্টেণ্ট তো সেই ভেলুখিনি আমি যদি ইয়াত পুট কৰি দিওঁ ভেলুখিনি পুট কৰি দিলে ইয়াৰ আনচাৰটো আহে 13.6 অ'কে 13.6 জেড স্কোৱাৰ বাই এন স্কোৱাৰ ইলেক্ট্ৰন ভল্ট ইমান ইলেক্ট্ৰন ভল্ট আহি যায় ঠিক আছে ইলেক্ট্ৰন ভল্ট কি হয় 1 ইলেক্ট্ৰন ভল্ট কি হয় 1 ইলেক্ট্ৰন when we accelerate an electron by a potential difference of 1 volt then the energy gained by the electron is called 1 electron volt so 13.6 electron volt energy আহে বাকিখিনি পুট কৰাৰ পিছত আৰু ইয়াত যদি এক্সপ্ৰেশ্যনটো পুট কৰোঁ এইটো কিমান আহে আমাৰ মাইনাছ 27.6 জেড স্কোৱাৰ বাই এন স্কোৱাৰ এইটো আহে অ'কে আৰু এইটো যদি আমি টোটেলটো চাওঁ এই দুটা টোটেলটোৰ কাৰণে কি কৰিব কাইনেটিক আৰু পটেঞ্চিয়েল প্লাছ কৰিব লাগিব চ' প্লাছ কৰি চোৱা এইটোৰ এই দুটাক যদি আমি প্লাছ কৰোঁ এক্সপ্ৰেশ্যনটো মাইনাছ 13.6 ইনটু জেড স্কোৱাৰ বাই এন স্কোৱাৰ ইলেক্ট্ৰন ভল্ট চ' এইকেইটাৰ মাজত ইমানখিনি আমাৰ দৰকাৰ নাই এইকেইটাৰ মাজত আমি চোৱা এটা ৰিলেশ্যন দেখা পাই আছোঁ কাইনেটিক এনাৰ্জি 13.6 পটেঞ্চিয়েল এনাৰ্জিত আহিছে 27.2 অ'কে 27 তাৰ মানে কাইনেটিক এনাৰ্জিটো পটেঞ্চিয়েল এনাৰ্জিটো চোৱা কাইনেটিকৰ ডাবল হৈ গ'ল
ঠিক আছে পটেনশিয়াল এনাৰ্জিটো কিমান হ'ল কাইনেটিকৰ ডাবল হৈ গ'ল ঠিক আছে তো পটেনশিয়াল এনাৰ্জি যদি কাইনেটিকৰ ডাবল হৈছে ৰিলেশ্যনটো আমি ইহঁতৰ মাজত এটা ৰিলেশ্যন আমি পাম চোৱা আৰু এইফালে চোৱা কাইনেটিক এনাৰ্জি আৰু পটেনশিয়াল এনাৰ্জিৰ মেগনিটিউড সেম খালি পটেনশিয়াল এনাৰ্জিত মাইনাছ এটা আহি আছে কাইনেটিক এনাৰ্জি পজিটিভ আছে কাইনেটিক এনাৰ্জি পজিটিভ টোটেল এনাৰ্জি নেগেটিভ সো কাইনেটিক এণ্ড টোটেল এনাৰ্জিৰ মেগনিটিউড সেম এণ্ড কাইনেটিক আৰু পটেনশিয়াল যদি আমি কনসিডাৰ কৰোঁ কাইনেটিক আৰু পটেনশিয়াল কি হৈছে পটেনশিয়ালটো কাইনেটিকৰ ডাবল হৈ গৈছে তো ইয়াত আমি এটা ৰিলেশ্যন লিখিব পাৰিম যে kinetic energy is equal to minus of total energy is equal to half of potential energy বা আমি minus half of potential energy এনেকৈ লিখিব পাৰোঁ এইটো এটা ৰিলেশ্যন আমি ক'ব পাৰিম যে কাইনেটিক এনাৰ্জি কি হয় টোটেল এনাৰ্জিৰ লগত যদি আমি মাইনাছ এটা মাল্টিপ্লাই কৰি দিওঁ এইটো আমাক কি দিব কাইনেটিক এনাৰ্জি এণ্ড টোটেল এনাৰ্জি বা পটেনশিয়াল এনাৰ্জিৰ লগত যদি আমি মাইনাছ হাফ কৰি দিওঁ ঠিক আছে পটেনশিয়াল এনাৰ্জি আধা কৰি দিলোঁ আৰু মাইনাছ এটা মাল্টিপ্লাই কৰি দিলোঁ এইটোৱে আমাক কি দি দিব কাইনেটিক এনাৰ্জি চ' ৰিলেশ্যনটো এনেকুৱা এই ৰিলেশ্যনটোৰ ওপৰতো প্ৰব্লেম আহে দেই এই ৰিলেশ্যনটো চাবা মনত ৰাখিবা তো গ্ৰেভিটেশ্যনতো কি হয় গ্ৰেভিটেশ্যনত যদি আমি ছেটেলাইট এটাৰ এনাৰ্জি আমি অবজাৰ্ভ কৰোঁ এইটো এক্সপ্ৰেশ্যনে পোৱা যায় কাইনেটিক এনাৰ্জি ইজ ইকুৱেল টু দ্য টোটেল এনাৰ্জি অ'কে মেগনিটিউড এণ্ড কাইনেটিক এনাৰ্জি ইজ হাফ অফ দ্য পটেনশিয়াল এনাৰ্জি ঠিক আছে পটেনশিয়াল এনাৰ্জি মানে তাৰ হাফ হৈ যায় কাইনেটিক এনাৰ্জি আৰু পটেনশিয়াল এনাৰ্জিৰ হাফ হৈ যায় কি টোটেল এনাৰ্জি পটেনশিয়াল কাইনেটিক এনাৰ্জি ছেম হয় এণ্ড টোটেল এনাৰ্জি পটেনশিয়াল এনাৰ্জিৰ হাফ হৈ যায় অ'কে চ' আৰু নিগেটিভ কোনকেইটাত আহে পটেনশিয়াল এনাৰ্জি আৰু টোটেল এনাৰ্জিৰ ভেলুকেইটা কি হয় নিগেটিভ এণ্ড কাইনেটিক এনাৰ্জিৰ ভেলুটো অলৱেজ পজিটিভ এইকেইটা মনত ৰাখিলে হ'ল চ' এনেকুৱাকৈ আমি কম্পেয়াৰ কৰি পেলাই যেতিয়া পঢ়ি যাম তেতিয়া বস্তুবোৰ ইজি হ'ব ঠিক আছে তো চিম্পলি এতিয়া যদি কয় আমাক হাইড্ৰজেন এটমৰ ফাৰ্ষ্ট অৰ্বিটত ইলেক্ট্ৰন এটাৰ এনাৰ্জি কিমান হ'ব ঠিক আছে তো এনাৰ্জি অফ টোটেল এনাৰ্জি অফ এন ইলেক্ট্ৰন ইন দ্য ফাৰ্ষ্ট অৰ্বিট অফ হাইড্ৰজেন এটম তো ফাৰ্ষ্ট অৰ্বিট যদি কনচিডাৰ কৰোঁ এনৰ ভেলু কিমান হ'ব 1 এণ্ড জেড যদি জেড কি হাইড্ৰজেন এটমৰ কাৰণে ভেলু অফ জেড ইজ 1 চ' ইন দ্য ফাৰ্ষ্ট অৰ্বিট অফ হাইড্ৰজেন এটম ই নট আমি ই নট বুলি দিলোঁ ফাৰ্ষ্ট অৰ্বিটটোক আমি কি বুলি কওঁ গ্ৰাউণ্ড ষ্টেট বুলি কওঁ অ'কে চ' ফাৰ্ষ্ট অৰ্বিটৰ এনাৰ্জি মাইনাছ 13.6 ইলেক্ট্ৰন ভল্ট ছেকেণ্ড অৰ্বিটত যদি চাওঁ আমি এনাৰ্জিটো কিমান হ'ব ছেকেণ্ড অৰ্বিট এইটোক আমি ফাৰ্ষ্ট এক্সাইটেড ষ্টেট বুলি কওঁ ছেকেণ্ড অৰ্বিটটোক আমি কি বুলি কওঁ ফাৰ্ষ্ট এক্সাইটেড ষ্টেট চ' ফাৰ্ষ্ট এক্সাইটেড ষ্টেটত এনাৰ্জিটো আমাৰ মাইনাছ 13.6 ডিভাইড বাই কি আহি যায় এন স্কোৱাৰ মানে কিমান আহি যাব 2 স্কোৱাৰ কৰিলে আহি যাব 4 তো এইটো কিমান আহি যাব মাইনাছ 3 কিমান আহি যাব 3.4 ইলেক্ট্ৰন ভল্ট অ'কে চ' তেনেকুৱাকৈ থাৰ্ড আৰু ফ'ৰ্থ চ' তোমালোকে ফাৰ্ষ্ট লেভেল মানে ফাৰ্ষ্ট অৰ্বিটত ইলেক্ট্ৰনৰ এনাৰ্জি ছেকেণ্ড অৰ্বিটত ইলেক্ট্ৰনৰ এনাৰ্জি থাৰ্ড অৰ্বিটত ইলেক্ট্ৰনৰ এনাৰ্জি আৰু ফ'ৰ্থ অৰ্বিটত ইলেক্ট্ৰনৰ এনাৰ্জি এইকেইটা এক্সপ্ৰেশ্যন মনত ৰাখিলেই হ'ল বাকীকেইটা দৰকাৰ নাই ফ'ৰ্থলৈকে মনত ৰাখিব পাৰা বাকীকেইটাৰ দৰকাৰ নাই অ'কে থাৰ্ডত কৰিলে আমাৰ কিমান আহিব থাৰ্ডত কৰিলে ইয়াত আহি যাব 3 স্কোৱাৰ মানে 13.6 ডিভাইডেড বাই 9 1 পইণ্ট চামথিং আহিব এণ্ড ফ'ৰ্থ অৰ্বিটত কিমান আহিব 13.6 ডিভাইড বাই 4 স্কোৱাৰ ডেট ইজ 16 এইটো আহিব 0.85 আহিব চাগে 0.85 ইলেক্ট্ৰন ভল্ট ফ'ৰ্থ অৰ্বিটত অ'কে চ' এই চিটুৱেশ্যনটোত আমি যদি চাওঁ ইলেক্ট্ৰন এটা nth অৰ্বিটৰ পৰা সাপোজ n+1th অৰ্বিটৰ পৰা যদি nth অৰ্বিটত আহে n+1 মানে হায়াৰ অৰ্বিটৰ পৰা লোৱাৰ অৰ্বিটত যদি আহে কি কৈছিলোঁ এই এনাৰ্জি ইমিট কৰিব কিমানখিনি ইমিট কৰিব যি ডিফাৰেঞ্চ আছে এনাৰ্জিৰ যিটো ডিফাৰেঞ্চ সাপোজ এইটো যদি আমি ছেকেণ্ড অৰ্বিট লওঁ ইয়াত এনাৰ্জি কিমান আছে মাইনাছ 3.4 ইলেক্ট্ৰন ভল্ট আৰু ফাৰ্ষ্ট অৰ্বিটত গ্ৰাউণ্ড ষ্টেটত এনাৰ্জিটো কিমান মাইনাছ 13.6 ইলেক্ট্ৰন ভল্ট চ' এইটোৰ যিটো ডিফাৰেঞ্চ আহিব সেইটোৰ ডিফাৰেঞ্চটো আমাৰ কিমান আহিব 13.6 আৰু 3.4 কৰিলে এপ্ৰক্সিমেটলি আমাৰ কিমান আহিব 10.2 ঠিক আছে 10.2 ইলেক্ট্ৰন ভল্ট তো 10.2 ইলেক্ট্ৰন ভল্ট কি এই যে এনাৰ্জিটো এৰি দিব ফটোন এটা যে ই ৰিলিজ কৰিব ৰেডিয়েট কৰিব তাৰ এনাৰ্জি কিমান হ'ব এই ফটোনটোৰ যিটো এনাৰ্জি এইটো কিমান হ'ব 10.2 ইলেক্ট্ৰন ভল্টৰ ই এনাৰ্জি ৰিমিট কৰিব চ' ইয়াৰ পৰা আমি এটা ইকুৱেশ্যন পাওঁ ইয়াৰ পৰা আমাৰ এটা ইকুৱেশ্যন হে যাত আমি কি বুলি কওঁ ফৰ্মুলা এটা আহে যাক আমি কওঁ ৰিডবাৰ্গ ফৰ্মুলা অ'কে চ' ৰিডবাৰ্গ ফৰ্মুলাটো কেনেকুৱা হয় যিটো ই এনাৰ্জি ফটোন ইমিট কৰিছে তাৰ কৰস্পণ্ডিং এটা কি থাকিব ৱেভলেন্থ থাকিব চ' ৱেভলেন্থৰ লগত ৰিলেটেড 1 বাই বা চিম্পলি আমি h নিউ উইল বি ইকুৱেল টু E
n plus 1 higher orbit minus En. So higher orbit or lower orbit ahise energy emit korise. So yat amar eta ki ahibo h c by lambda En plus 1 minus En. So এই ভ্যালুখিনি আমি এনার্জির ভ্যালুখিনি পুট করি এখানে সলভ কৰিলে আমাৰ এটা এনেকুৱা ইকুৱেশ্যন আহে 1 by lambda ইয়াত কনস্ট্যান্ট টার্ম এটা আহে rh into 1 by n square sorry e 1 by n square minus 1 by n plus 1 square. Okay, এনেকুৱা এটা এক্সপ্ৰেশ্যন আহে n plus 1 নহ'লেও এইটো আমি সিম্পলি n plus 1 বুলি কৈছোঁ এইটো আমি এনেকৈ ল'ব পাৰোঁ. So n plus ল'লে অলপ কনফিউজ হৈ যাব পাৰা. Suppose n2 অৰ্বিটৰ পৰা n1 অৰ্বিটত আহিলে n2 higher orbit n1 is the lower orbit n2. So it is n1 square minus n2 square. Higher orbitor পৰা lower orbit আছে এনেকুৱা ফৰ্মুলা এটা পাম এটোক আমি কি বুলি কওঁ Rydberg formula. This lambda is the wavelength of the radiation as it radiate কৰিছে তাৰ wavelength আৰু 1 by lambda টোক আমি কি বান বুলি কওঁ 1 by lambda is called the wave number. Wave number, that is number of wave in unit length. Eta unit length at kimanta wave ase eto di ase wave number. Okay, and the value of rh is eto Rydberg constant ase yar value kiman hoy 1 into 10 to the power 7 meter inverse. Okay, so Rydberg constant or value to iman hoy to yat amar jodi third orbit or pora fourth orbit ot ahise fourth or pora third ot ahise n2 r value hoy jabo 4 aru n1 or value kiman hoy jabo 3. So এইখিনি ভ্যালু পুট কৰি পেলে আমি তাৰ করসপন্ডিং ওয়েভলেন্থ কনসিডার ওলাব পাৰো. সো ওয়েভলেন্থ ওলালে আমি ওয়েভলেন্থৰ পৰা কি কৰিব পাৰো ইয়াৰ ফ্ৰিকুৱেন্সিও ক্যালকুলেট কৰিব পাৰো. সো কিমান ওয়েভৰ ফ্ৰিকুৱেন্সি ইমিট কৰি আছে হেতু ক্যালকুলেট কৰিব পাৰো. তাৰ কাৰণে এটা ফৰ্মুলা আছে আমাৰ তাত যদি আমি এনাৰ্জি কিটা গম পাওঁ তাৰ পৰা আমাৰ ফৰ্মুলাটো এনেকুৱা এটা হয় suppose আমাৰ second orbital energy En2 and first orbital energy En1. Okay, so when the electron goes from n2 orbit to n1 orbit the energy emit koribo. So tar frequency to ami calculate korile 1240 divided by lambda in nanometer iman electron volt enowa kya hai thik ase eto eta expression আছে. So ইয়াত চোৱা এই এক্সপ্ৰেছনটোৰ পৰা আমি ইয়াত পাইছিলোঁ যে ইলেক্ট্ৰনটো যদি if the electron comes from the second to the first orbit secondত এনাৰ্জি আমাৰ কিমান থাকে -3.4 ইলেক্ট্ৰন ভল্ট ফাৰ্ষ্ট টু এনাৰ্জি সেকেন্ড অৰ্বিটৰ পৰা যদি ফাৰ্ষ্ট অৰ্বিটৰ ইলেক্ট্ৰনটো আহি কিমান এনাৰ্জি ইমিট কৰিব 10.2 ইলেক্ট্ৰন ভল্ট. তো 10.2 ইলেক্ট্ৰন ভল্ট এনাৰ্জি যদি ইমিট কৰে তাৰ করসপন্ডিং কিমান ওয়েভলেন্থ থাকিব. সো ইয়াত যদি সেকেন্ডৰ পৰা ফাৰ্ষ্ট আহে ইয়াত আমি ডিফাৰেন্সটো কিমান পাই যাম 10.2 electron volt is equal to 1240 divided by lambda to যেটো আহিব এটো আমাৰ ন্যানোমিটাৰত আহিব. ওকে electron volt. So ইয়াত এই ডেৰিভেশনটো বনা মানে lambda n আমাৰ কিমান আহিব lambda আহি যাব 1240 divided by 10.2. So ইয়াৰ পৰা আমি ইয়াৰ ভ্যালুটো পাই যাম. ভ্যালুটো এক্সাক্ট ভ্যালুটো মোৰ মনত নাই কৰিলে পাই যাবা. ঠিক আছে, তো ইয়াৰ পৰা আমাৰ এই যে ওয়েভলেন্থটো ইমিট কৰি আছে কিমান ওয়েভলেন্থ ইমিট কৰিছে এনেকুৱাকে আমি ক্যালকুলেট কৰিব পাৰিম. এনেকুৱা কোৱেশ্চনছ আহিছে প্ৰিভিয়াস ইয়াৰত চাবা. প্ৰিভিয়াস ইয়াৰত এনেকুৱা এই বস্তুটোৰ ওপৰত কোৱেশ্চনছ আছে চাবা. তাৰপিছত এইখিনিৰ হোৱাৰ পিছত আমাৰ নেক্সট এই যে ওয়েভলেন্থ কিটা ওলাই আছে ওয়েভলেন্থ কিটাক যদি আমি এটা ইনক্ৰিজিং বা ডিক্ৰিজিং অৰ্ডাৰত এৰেঞ্জ কৰোঁ আমি কি পাম পি পাম স্পেক্ট্ৰাম পাম. We'll get a spectrum when we will arrange the wavelength emitted by the electrons when there is a transition from higher to lower or lower to higher. So transition hole wavelength emit koribo hebor ami jodi increasing ba decreasing order draw koro we'll get the spectrum hydrogen spectrum. So this spectrum to important hoy spectrum to oporot questions bahut ahe. So spectrum to ami sailo tat kisuman term ase first line last line maximum wavelength minimum wavelength aru paise noy layman ba amar percent bracket fund lal bal pal. Okay, so hey amar expressions bilak da hey terms bilak ami etia poim electromagnetic to hydrogen spectrum. Okay, thik ase. So hydrogen spectrum to sao hydrogen spectrum to kenawa hai if the electron comes from higher orbit to lower orbit to energy wavelength emit koribo. So kenawa wavelength emit koribo ami diagram to sam
সো এটা আমাৰ নিউক্লিয়াছ এটো ফাৰ্স্ট অৰবিট সেকেন্ড অৰবিট থাৰ্ড ফোৰ্থ ফিফথ সিক্স আৰু এই যেটো লাইনটো দেখাইছো এই লাইনটো আমি কিহৰ কাৰণে ইউজ কৰো ইনফাইনাইট ইফ দ্য ইলেক্ট্ৰনটো ইনফাইনাইট যেটো বহুত দূৰত আছে ইনফাইনাইট অৰবিট যিকোনো হ'ব পাৰে সো ইনফাইনাইটৰ পৰা যদি ইলেক্ট্ৰনটো ফাৰ্স্ট অৰবিটত আহে ইনফাইনাইটৰ পৰা ফাৰ্স্ট অৰবিট বা if the electron comes from any higher orbit to the ground state মানে ফার্স্ট অরবিটত যদি আহে তো তার কারণে যেটো আমার ওয়েভলেন্থ পাম তার মানে ইনফিনিটিৰ পৰা যদি ফার্স্ট অরবিটত আহিছে কি কৰিব এনার্জি ইমিট কৰিব ন এনার্জি ইমিট কৰিব তো তার করসপন্ডিং আমি কি পাম এটা ওয়েভলেন্থ পাম আৰু যদি সেকেন্ডৰ পৰা ফার্স্টত আহে এই সিচুৱেশনটো কি কৰিব ই এটা এনার্জি ইমিট কৰিব তো তার কারণে আমি এটা wavelength পাম ঠিক আছে so যদি if the electron comes from any higher orbit to the ground state that is first orbit then the series is called Lyman series বুলি কও আৰু next situation if the electron comes from any higher orbit to the first excited state that is to the second orbit যদি আহে ওপৰৰ কোনোবা এটাৰ পৰা second orbit আছে তো এটোক আমি কি বুলি কম বামাৰ series ঠিক আছে Passant series. The passant series to get if the electron comes from any higher orbit to the কত আহিব third orbit আহিব ঠিক আছে তো ওপৰৰ যিকোনো এটাৰ পৰা 4 ৰ পৰা third 5th ৰ পৰা third 7 ৰ পৰা third 8 ৰ পৰা third ইনফিনিটিৰ পৰা third তো এটোক আমি কি বুলি কম passant series আৰু যদি ইনফিনিটিৰ পৰা বা ওপৰৰ হায়াৰ ষ্টেটৰ পৰা কোনটো লাগি আছে 4th নম্বৰ অৰবিটত আছে দেন এটো কম আমি ব্ৰেকেট আৰু fifth orbitor যদি higher orbitor পৰা কোত আছে fifth number orbitত আছে transition to কোত আছে from a higher orbit to the fifth orbit then we will call the series as fund ঠিক আছে Lyman Balmer passant bracket fund okay so তোমালকে একটা পাঁচটা বস্তু আছে ইজিলি মনত ৰাখিব পাৰা তো ইয়াতে যিটো টার্ম হয় ফার্স্ট লাইন এন্ড লাস্ট লাইন বুলি এটা টার্ম হয় তো ফার্স্ট লাইন তে আমি যদি Lyman series or চাও Lyman series of transition to কয় any higher state to first orbit ঠিক আছে তার মানে n2 এর ভ্যালু তো n2 can be any value between 2 and infinity তো n2 এর ভ্যালু 2 হ'ব পাৰে আৰু infinity n2 আৰু infinity ভিতৰত যি কি হ'ব পাৰে বাট n1 এর ভ্যালু তো কিমান হ'ব 1 হ'ব n1 এর ভ্যালু তো ফিক্সড বামাৰ সিরিজৰ কাৰণে ইয়াৰ কাৰণে এটা টেবুল এটা দিয়া আছে তোমালোকে pdf ত চাই লবা সো বামাৰ সিরিজৰ কাৰণে ইনফিনিটিৰ পৰা 1 ত আহিব এটা ফিক্সড n1 or value fixed আৰু n can have any value between 2 and infinity so যদি আমি ফার্স্ট a line to লম transition from second orbit to the first orbit second orbit or first orbit যদি ইলেক্ট্রন এটা ট্রানজিশন হৈছে ইলেক্ট্রন এটা মুভ কৰি আহি আছে তো এই যেটো লাইন আমি পাইছো এই লাইনটোক আমি কি বুলি কম ফার্স্ট লাইন okay first line of Lyman series and if the electron comes from infinity to the first orbit then এটোক আমি কি বুলি কও লাস্ট লাইন মনত ৰাখিবা ফার্স্ট লাইন লাস্ট লাইন ইনফিনিটিৰ পৰা যদি 1 ত আহিছে তো এটো কি বুলি কম Lyman series-ৰ লাস্ট লাইন if the electron comes from second orbit to the first orbit তো এটোক আমি কি বুলি কম ফার্স্ট লাইন তো সিমিলারলি ইয়াতো যদি থার্ডৰ পৰা সেকেন্ডত আহিছে then it is the first line of Balmer series আৰু যদি ইনফিনিটিৰ পৰা কত আহিছে 2 ত আহিছে দেন এটোক আমি কি বুলি কম লাস্ট লাইন অফ Balmer series similarly ইয়াতো ফার্স্ট লাইন অফ passant seriesত কি হ'ব n ইয়াত n is equal to 3 ৰ পৰা n is equal to 4 ৰ পৰা n is equal to 3 ত হ'ব ট্রানজিশন যদি 4 ৰ পৰা 3 হয় তো এটোক আমি কি বুলি কম ফার্স্ট লাইন অফ passant series আৰু ইনফিনিটিৰ পৰা 3 আহিলে দেন এটো লাস্ট লাইন অফ passant series বাকি দুটাৰো সিমিলার ওকে আৰু এটা বস্তু আহে maximum wavelength আৰু minimum wavelength এই যে ইলেক্ট্রন টু ট্রানজিশন এনেকুৱা হ'ব পাৰে এইটা পসিবিলিটিজ দে এই কিটাই যে হ'ব এনেকুৱা কথা নাই তাৰ মাজত যে কোনো এটা হ'ব পাৰে ওকে সো এই পসিবিলিটিজ কিটা যে আছে সে ইলেক্ট্রন টু ইনফিনিটিৰ পৰা গ্ৰাউণ্ডত আহিব পাৰে 2 ৰ পৰা গ্ৰাউণ্ডত আহিব পাৰে 3 ৰ পৰা গ্ৰাউণ্ডত আহিব পাৰে সো এনেকুৱাকে যদি ৰেডিয়েশন যদি এমিট কৰিব কোনটো ৰেডিয়েশনত কোনটো ট্রানজিশনত ওয়েভলেন্থটো ম্যাক্সিমাম হ'ব সো মনত ৰাখিবা যেটো আমাৰ ফার্স্ট লাইন গোটে গিটাৰে Lyman Balmer passant bracket ফৰ গোটে গিটাৰ যে ফার্স্ট লাইন থাকিব ফার্স্ট লাইনত যেটো করসপন্ডিং আমাৰ wavelength emit কৰিব এটো কি হ'ব maximum the wavelength of the first line should be maximum and the wavelength of the last line will be minimum যেটো লাস্ট লাইন আমি পাও মানে ইনফিনিটিৰ পৰা যেটো আমাৰ করসপন্ডিং স্টেট আছে তাত যদি আহে তেতিয়া
সেই ওয়েভলেন্থটো কি হ'ব মিনিমাম হ'ব লাস্ট লাইন ইনফিনিটি টু গ্রাউন্ড স্টেট ইনফিনিটি টু ফার্স্ট ইনফিনিটি টু সেকেন্ড ইনফিনিটি টু থার্ড সো এইকেইটা যেকেইটা আমাৰ ওয়েভলেন্থ পাম এইকেইটা কি হ'ব মিনিমাম আৰু যেটো আমাৰ হায়াৰ অৰবিট আছে করসপন্ডিং দুটা অৰবিট মানে দুটা কনজিকিউটিভ অৰবিটৰ মাজৰ যদি যেনেকৈ সেকেন্ডৰ পৰা ফাৰ্ষ্টত আহিছে তো এইটোক আমি কি বুলি কৈছো ফাৰ্ষ্ট লাইন অফ লেমেন সিৰিজ সো তাৰ করসপন্ডিং যেটো আমি ওয়েভলেন্থ পাম সেই ওয়েভলেন্থটো কি হ'ব maximum so maximum minimum wavelength to calculate koribo there calculate the maximum wavelength for layman series so in this situation we will take the value of n2 will be 2 and n1 will be 1 so eto ami jodi layman series or first line or ba maximum wavelength calculate koribo dia tetia ei kita value loi pela ami 1 by lambda is equal to rh jeto Rydberg formula asile 1 by n1 square minus 1 by n2 square eto formula use kori palai lambda value ami calculate koribo parim 2 aru 1 jodi ami yat put kori diu value de noga aibo lambda value aibo 3 by 3r by 4 lambda value aibo 3r by 4 where r is the Rydberg constant that is 1 into 10 to the power 7 meter inverse eto aibo tenaga ami beleg line or maximum minimum wavelength ami calculate koribo পাৰো maximum minimum wavelength কিটা যেটো ডেসক্ৰিপচনত এটা লিংক পাবা তাতে ওয়ার্ড ফাইল এটা আছে পিডিএফ এটা আছে পিডিএফ ফাইলটো তোমালোকে এই ভ্যালুখিনি গুটেখিনি পাই যাব maximum minimum কোড হৈ আছে গুটেখিনি আছে এখিনি ওকে তো এটো টপিকৰ ওপৰত স্পেক্ট্রাল লাইনৰ ওপৰত আৰু এটা কোৱেশ্চনছ আহে জেডাবল নিটত কোৱেশ্চনছটো এনেকুৱা থাকে সাপোজ if an electron takes a transition from n2 to n1 state or n1 to n2 state or n1 state লৈ যদি ইলেক্ট্ৰন ট্ৰানজিশন হয় তেনকা ইয়াত কেনকা স্পেক্ট্রাল লাইন আমি পাব পাৰো এই যে লাইন বিলাক কৈছে এইবিলাক কি কৈছে স্পেক্ট্রাল লাইন so possible number of spectral line when an electron makes a transition from n2 ৰ পৰা n2 state or পৰা n2 energy level or পৰা যদি n1 energy level or electron transition হয় so hey situation to kimanta spectral line possibilities থাকে কেমানটা আমি পাব পাৰো তাৰ কাৰণে ফৰ্মুলা টো এটো n2 minus n1 into n2 minus n1 plus 1 divided by 2 এই ফৰ্মুলাটো ইউজ কৰি পেলাই আমি পাব চাব পাৰো যে কিমানটা হয় সাপোজ আমি ললো যে ইয়াত চোৱা যদি তুমি চোৱা যে এটো আমি লেমেন বামাৰ সিৰিজটো চাও so transition to আমি এটো চাও 5th 6th number orbital পৰা transition to কোড হৈ আছে second orbital তো 6 ৰ পৰা সেকেন্ডত ইউজুয়ালি যদি আমি ইয়াত দেখাবো কেটা লাইন এটা দুটা তিনটা চাৰিটা পাঁচটা পাইছো বাট এটো যদি আমি এই ফৰ্মুলাটো ইউজ কৰি দিও 6 minus 2 plus 1 divide by 2 তাৰ মানে n2 ৰ ভ্যালু হ'ব 6 আৰু n1 ৰ ভ্যালু হ'ব 2 সো এই সিচুৱেচনটো এটো হ'ব 4 এটো হৈ যাব আমাৰ 5 তো এটো কিমান হৈ যাব 4 into 5 by 2 so it will be 10 10টা ইয়াত আমি কেটা দেখা পাইছো এটা দুটা তিনটা চাৰিটা পাঁচটা বাট আমি এইটো ফৰ্মুলা ইউজ করতে 10টা পাইছো তো কেনেকুৱা আহিব সোৱা so simple এটা এক্সাম্পল যদি ট্ৰানজিশন টু থাৰ্ড 1 2 3 বা ফোৰ্থ ৰ পৰা 1 ত হয় if the transition is from 4th to 1 eto hol amar n2 eto n1 so electron to ki hobo pare direct 4 or pora 1 ot jabo pare ba or ki hobo pare ei 4 or pora 3 jabo 4 or pora 2 t gol tar pisot 2 or pora akoi 1 ot gol else aro ki hobo pare ei 4 or pora 3 t gol 3 or pora 2 3 or pora direct 1 ba 3 or pora 2 t gol tar pisot 2 or pora 1 ei geta amar possible hobo ei geta amar possible spectrum মানে ডাইরেক্ট 4 ৰ পৰা যে 1 ত গুছি যাব ইয়াত যে দেখা যায় 6 ৰ পৰা ডাইৰেক্ট 2 ত আহিছে তেনেকুৱা নহব পাৰে 6 ৰ পৰা কিমানত আহিব 4 ত আহিব পাৰে দেন 4 ৰ পৰা 2 ত আহিব পাৰে বা 4 ৰ পৰা 3 ত আহিব পাৰে দেন 3 ৰ পৰা আকৌ 2 ত আহিব পাৰে সো এনেকুৱাকে কিমানটা স্পেক্ট্রাল লাইন পসিবল তাৰ কাৰণে এইটো ফৰ্মুলা টোটাল নাম্বাৰ অফ স্পেক্ট্রাল লাইনস when an electron takes a transition from n2 state to n1 state সো এইখিনি আহিলে ঠিক আছে তো এতিয়া চ্যাপ্টাৰটো মোটামুটি গোটেইখিনি আমি টপিক টাচ কৰিলো গোটেইখিনি টপিক ডিসকাস কৰিলো সময়ও ভালেখিনি হল ঠিক আছে তো ইয়াৰ লগত যি ৰিলেটেড যেটো প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ বোৰ আছে হেবোৰ ডেসক্ৰিপচনত তোমালকে পিডিএফ ৰ লিংকটো পাই যাবা তাৰ পৰা ডাউনলোড কৰি লবা এতিয়া এইখিনি ডিসকাস কৰিব গলে আৰু বহুত টাইম লাগিব সো যিখিনিৰ ওপৰত কোৱেশ্চনছ আহে প্ৰবলেমছ বোৰ আহে যিকিটা ফৰ্মুলাৰ ওপৰত যিকিটা কনসেপ্টৰ ওপৰত তোমালক কৈ দিলো তোমালকে এটো চাবা ভালকে আৰু যদি কিবা থাকে তোমালকৰ খুদিব লগিয়া তোমালকে খুদিব পাৰা কমেন্টত কমেন্ট তোমালকৰ যি থাকে আৰু কিবা প্ৰবলেম থাকিলে খুদিবা ওকে ডাউট থাকিলে খুদিবা ঠিক আছে
থেংক ইউ চ' আকৌ ৰিকুৱেষ্ট কি আমাৰ এটাই যদি ভাল লাগিছে তোমালোকে কি কৰিবা লাইক শ্বেয়াৰ আৰু যিকেইজনে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ক'বা ছাবস্ক্ৰাইব কৰি ল'বলৈ আমি যি আমাৰ গোটেই এনাৰ্জি দি পেলাই যিমানখিনি পাৰোঁ আমাৰ বেষ্ট আমি দিবলৈ ট্ৰাই কৰি আছোঁ চ' তোমালোকে পঢ়ি যোৱা আমাৰ লগত অ'কে থেংক ইউ বাই